হেল্ল' এভৰিওৱান, মোৰ আন এটা ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু সকলোকে বহাগ বিহুৰ বহুত বহুত শুভেচ্ছা জনালোঁ। আৰু আজি মই আমাৰ ঘৰৰ কপৌ ফুলজোপাৰ পৰাই মোৰ ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু এয়া চাওকচোন, ৰাতিপুৱাৰ সময় ইমান ধুনীয়াকৈ ফুলি আছে। কপৌফুল আৰু কুলিৰ মাতেই বহাগৰ বতৰা আনে আৰু এয়া ধুনীয়াকৈ ফুলজোপাই বহাগক আদৰণি জনাইছে। আৰু ব্লগ তেনে এতিয়া মোৰ ব্লগটো আৰম্ভ কৰোঁ। ৰ'দ দি থাকিলে মনবোৰ ভাল লাগে নহয়নে? ডাৱৰীয়া হৈ থাকিলে মনবোৰ কিবা ডাৱৰীয়া হৈ থাকে, একো কামতে মানে মন নবহে। তো আজি ভাবিছোঁ, পৰহিও বহুত কামখিনি কৰিলোঁ, তো আজিও কৰি আছোঁ। আপোনালোকে সকলোৱে বিহুৰ ধুনীয়াকৈ আয়োজন কৰিছে চাগে। বতৰ ভাল হৈ আছে যেতিয়া চবৰে আয়োজনটো ঠিকেই হ'ব, আৰু বতৰ ডাৱৰীয়া হৈ থাকিলে কি আয়োজন হ'ব? মই ভাবিছিলোঁ বিহুৰ আগত একো কামেই নহ'ব, ঘৰ দুৱাৰ একো চাফা কৰা নহ'ব বুলি ভাবিছিলোঁ, কিন্তু বতৰটো ঠিক কৰিছে যেতিয়া সকলোবিলাক কাম কৰি শেষ হৈ গ'ল। আজি কাপোৰখিনি ধুব আছে, ঘৰ দুৱাৰ চাফা কৰিলোঁ। এয়া বিহু বজাৰ কৰি আনিলে কিবা কিবি এতিয়া বনোৱাতহে কথা আৰু। হেল্ল' এভৰিওৱান, এতিয়া কাপোৰখিনি মোৰ ধুই হৈ গ'ল, মেলিলোঁ। তাৰপিছত এতিয়া পিছবেলালৈ হ'লগৈ আৰু ৰ'দটো সেই পিছবেলালৈ ওলাইছে, 12টামান বজাৰ পৰাই ৰ'দটো ওলাইছে। তো ইটো ইটো কৰি থাকোঁতে, কাপোৰ ধুই থাকোঁতে মানে দেৰি হৈ গ'ল। আৰু এতিয়া পৰহিৰ কাপোৰখিনি গোটেই বিচনাখনত দমাই থৈছোঁ, এতিয়া সেইখিনি মই জাপি লওঁ। সেইখিনি নহ'লে কিবা এটা মানে এলাহ এলাহ লাগি থাকিব, নহ'লে বেলেগ কাম কৰিবলৈ ভাল নালাগিব। এইখিনি হেৰি কৰি লওঁ, তাৰপিছতে মই লাগি যাম নাৰিকলৰ লাড়ু আৰু নিমকি বনোৱাত। এয়া মই কাপোৰ জাপিব লৈছোঁ, কিন্তু মোৰ মোবাইলটো যেনেকুৱা এটা জেগাত থ'লোঁ, খিৰিকীখন পৰ্দাখন চপাই দিলোঁ, গোটেই পোহৰটো আহি মোবাইলটোতে পৰিছে, ভিডিঅ'টো একেবাৰে ক্লিয়াৰ হোৱা নাই। তো হেল্ল' গাইজ, এতিয়া আমি বজাৰ পৰা হ'গে আৰু এতিয়া 5টা বাজিলে, ডাৱৰীয়া হৈছে আৰু পটা পটা হ'গে। আৰু আপোনালোকক ডুমডুমা বজাৰখন অলপ দেখাই দিছোঁ, মানে ডেইলী বজাৰখন। আৰু আমি ইয়াত দুটামান বস্তু ল'ব লাগে, সেইকাৰণে আহিছোঁ। আৰু মেইন যিফালে চব্জি বজাৰ হৈ আছে, বিহু বজাৰ যোনফালে পোৱা যায় সেইফালে অলপ পিছত যাম। আৰু ইয়াত চাওকচোন, ডেইলী বজাৰতো বহুত ভিৰ হৈছে আৰু মেইন বজাৰ ফালেতো বহুত ভিৰ আজি মঙলবাৰীয়া বজাৰ ফালে। তো সেইটো দেখাম বাৰু, যদি পাৰোঁ ভিডিঅ' কৰিব যদি পাৰোঁ। আধা কিলো 50, 500 টকা খুচুৰা হ'ব, 500 টকা হ'ব। কি হয় নহবি, এনে বুঢ়া হয়, বুঢ়া নহয়, জেং কৰলা আছে, হা জেং কৰলা, জেং কৰলা আছে, জেং কৰলা আধা কিলো 50, হেল্ল' এভৰিওৱান, আমি বজাৰৰ পৰা আহি পালোহি আৰু আজি বজাৰ সঁচাকৈ বহুত ভিৰ হৈছে। আৰু যেন তেনে দুটামান বস্তু লৈ আহিলোঁ, কাইলৈ আকৌ বজাৰ কৰিব লাগিব। কি কি আনিলোঁ দেখাওঁ আপোনালোকক, বেছি বজাৰ নহয়, দুটামান বজাৰ কৰি আহিছোঁ। আৰু আজি বজাৰৰ পৰা আনিলোঁ, এয়া চিৰা আনিলোঁ, আৰু এইফালে আনিলোঁ তৰা গাজলি, কচু শাক, থেকেৰা, ঢেকীয়া, হালধি যিটো গৰু বিহু দিনাখন প্ৰয়োজন হ'ব, আৰু আনিলোঁ তিতাকেৰেলা, বেঙেনা। হাই এভৰিওৱান, এতিয়া মই পাকঘৰত আহিলোঁ আৰু এতিয়া বনাব লৈছোঁ নাৰিকলৰ লাড়ু। এইফালে মই এইখিনি গুৰি কৰি থৈ গৈছিলোঁ বজাৰলৈ যোৱাৰ আগত, আৰু এতিয়া মই এইখিনি বনাই লওঁ। আৰু তাৰ বাবে কেৰাহী গৰম কৰি থৈছোঁ, আৰু এইফালে লাড়ু কৰিবৰ কাৰণে পানী, ঠাণ্ডা পানী, আৰু এইফালে চেনি চব গোটাই লৈছোঁ যাতে পিছত অসুবিধা নহয়। তো এতিয়া কেৰাহী গৰম হৈ গ'ল, মই এতিয়া ইয়াত নাৰিকলৰ নাৰিকলখিনি দি দিওঁ, তাক লৰাব লাগিব।
চেনিখিনি লাড়ু বনাবলৈ হৈ গ'ল, মানে অলপ শুকাবলৈ ধৰিছে, মানে যেতিয়া চেনি আৰু নাৰিকলখিনি মিক্স কৰি যেতিয়া লডা বান্ধে আৰু সেইখিনি যেতিয়া শুকাব তেতিয়া ধুনীয়াকৈ লাড়ু হ'ব। আৰু এয়া অলপ শুকাব লৈছে আৰু এতিয়া যদি লাড়ু বনাই দিওঁ ধুনীয়াকৈ লাড়ু হৈ যাব। আৰু এতিয়া মই ষ্টাৰ্ট কৰোঁ লাড়ু বনাবৰ কাৰণে। এয়া আপোনালোকক দেখাই দিছোঁ লাড়ু বনোৱাটো আৰু ইমান ধুনীয়াকৈ লাড়ু হ'ব, আপোনালোকে চাই থাকক। আৰু ইয়াত কেৰাহীটো মই এতিয়া নমাই লওঁ, বহুত গৰম হৈছে। No sé si habla mucho español, si entiendes cuando digo mi amor. Comernos sin entender no es mejor, solo tenemos que gustarnos. So guys, ya ponalo naikulo laru. Aro eta naikulo ulale hata esta mohabisho tista lago bliki du ditaman dako dako koi palu si ulale hata esta ulale ya হৈ গৈছে। আৰু এতিয়া মই ভাত বনাই লওঁ, তাৰপিছত বনাম নিমকি। আপোনালোকে চাই থাকক কেনেদৰে মই নিমকি বনাই আছোঁ। মই ভাত বনোৱাৰ আগতে নিমকিৰ কাৰণে মঠি মাৰি থওঁ, তেতিয়া বনাবৰ কাৰণে ভাল হ'ব। তাৰপিছত ভাত বনাম, ভাত বনাই কিনি মই নিমকিখিনি বনাম। আৰু তাৰ বাবে মই লৈ লৈছোঁ ময়দা, এতিয়া ময়দাত ল'ম মই এচামুচ বেকিং। আৰু অলপ লৈছোঁ জিৰা। আৰু মই লৈ লৈছোঁ ক'লা নিমখ। ক'লা নিমখটো সোৱাদ অনুযায়ী ল'ব, বেছি দিলেও আপোনালোকে অলপ টেষ্ট কৰি চাব, মিক্স কৰাৰ পিছত তেতিয়াই গম পাব। আৰু এতিয়া দিম মই ৰিফাইণ্ড। আৰু ৰিফাইণ্ড আৰু বেকিং পাউডাৰ দিলে নিমকিবোৰ খমখমীয়া হয়, খাবৰ কাৰণে ভাল লাগে। হেল্ল' এভৰিওৱান, মই আজি পাকঘৰতে ব্যস্ত হৈ আছোঁ আৰু এইফালে ভাতখিনি বনাই আছোঁ, মানে ভাত হৈ গ'ল, চব্জি বনাই আছোঁ। আৰু তাৰ লগে লগে এইফালে মই বনাই আছোঁ, বনাব লৈছোঁ মানে নিমকি। তাৰ বাবে মই মঠি মাৰি থৈছোঁ অথনিয়ে। এইফালে কেৰাহী গৰম কৰিম, এতিয়া গৰম কৰা নাই এতিয়ালৈকে। তো এইখিনি মই এতিয়া বেলি লওঁ আৰু কাটি লওঁ। আৰু এইখিনি মাৰি থৈছিলোঁ আগতেই আৰু এইখিনি ধুনীয়াকৈ চফ হৈ আছে। এয়া আমাৰ নিমকি হৈ গৈছে প্ৰথমখিনি। আৰু এয়া চাওকচোন কিমান খমখমীয়া হৈছে। হেল্ল' এভৰিওৱান, এতিয়া বাজিছে ৰাতি 12টা আৰু মই নিমকিখিনি বনাই থাকোঁতে দেৰি হৈ গ'ল। মই ভইচ অভাৰ কৰিছোঁ কাৰণ ওচৰতে হাজবেণ্ডে গান শুনি আছে, মই তেওঁ চাউণ্ডটো কমাব কৈছিলোঁ কিন্তু তেওঁ চাউণ্ডটো অলপহে কমালে, সেইকাৰণে ভইচ অভাৰে কৈ দিছোঁ। কাৰণ একেখিনি কথাই যেতিয়া কৈছোঁ যেতিয়া, আৰু আজি ৰাতিপুৱাৰ পৰা গধূলিলৈকে মই কি কি কৰিলোঁ তাকে আজি আপোনালোকক দেখাব চেষ্টা কৰিলোঁ, কেনেদৰেনো মই বিহুৰ আয়োজন কৰিছোঁ তাকে দেখাবলৈ চেষ্টা কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব, আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব সকলোৰে লগত, আৰু কমেণ্ট কৰিব কেনেকুৱা পালে শেষত। আৰু নতুন যদি কোনোবা বন্ধু বান্ধৱ আহি আছে তেনেহ'লে ছাবস্ক্ৰাইব এটা কৰি দিব। আকৌ কাইলৈ উৰুকা গৰু বিহু মানুহ বিহু এটা নতুন ভিডিঅ' আহি আছে, দেখাম আপোনালোকক টাউনত থাকিলেও আমি কেনেদৰে পালন কৰোঁ। তেনেহ'লে আকৌ লগ পাই আছোঁ মোৰ এটা নতুন ব্লগৰ সৈতে। তেনেহ'লে আজিলৈ বাই বাই, গুড নাইট।